শ্ৰদ্ধা ছাৰবিদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো। আজিৰ পৰা কিছুদিন আগতে কেবিনেটত শিক্ষা বিভাগৰ কাৰণে এটি বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু কেবিনেটত এই সিদ্ধান্তটো এপ্ৰুভ হৈছে। এইটো হৈছে স্কুল ৰুল বুক। আজি আমি স্কুল ৰুল বুকৰ বিষয়ে আলোচনা কৰিম। স্কুল ৰুল বুক মানে হৈছে বিদ্যালয়, স্কুল মানে বিদ্যালয়, ৰুল মানে সচৰাচৰ শাসন, বুক মানে কিতাপ। অৰ্থাৎ বিদ্যালয়খন কেনেকুৱা ধৰণে পৰিচালিত হ'ব লাগে বা বিদ্যালয় শাসন ব্যৱস্থাটো কেনেকুৱা ধৰণে থাকিব লাগিব তাক লৈ প্ৰস্তুত কৰা হৈছে স্কুল ৰুল বুক। স্কুল ৰুল বুকত 26টা পইণ্ট অন্তৰ্ভুক্ত কৰা হৈছে। এই 26টা পইণ্টে আপোনালোকৰ লগত আলোচনা কৰিম। ছাৰবিদসকল, যিহেতু প্ৰায় 20 পেজৰ এখন ড্ৰাফ্ট প্ৰস্তুত কৰা হৈছে আৰু এই ড্ৰাফ্টত আটাইখিনি কথা সন্নিৱিষ্ট কৰা হৈছে। এটা ভিডিঅ'তে যদি আটাইখিনি কথা আলোচনা কৰিবৰ কাৰণে যাওঁ ভিডিঅ'টো যথেষ্ট দীঘল হ'ব বা আপোনালোকেও ভিডিঅ'টো শেষলৈকে নাচাব, কাৰণ ইমান দীঘল ভিডিঅ' চোৱাৰ কাৰো ধৈৰ্য নাথাকে বা সময়ো নাথাকে। গতিকে স্কুল ৰুল বুকৰ যি 26টা পইণ্ট, এই 26টা পইণ্ট আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। অৰ্থাৎ প্ৰত্যেকটো ভিডিঅ'ত এটা কৰি আমি পইণ্ট আলোচনা কৰিম আৰু এটা পইণ্টৰ ভিতৰত থকা আটাইবিলাক চাব পইণ্ট আমি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। শ্ৰদ্ধা ছাৰবিদসকল, প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে এই ৰুল বুকৰ ভিতৰত থকা কথাখিনি জনাটো দৰকাৰ, কাৰণ পৰৱৰ্তী পৰ্যায়ত এই ৰুল বুক যদি কিবা কাৰণত আমি মানি নলওঁ, ইয়াত সন্নিৱিষ্ট থকা কথাখিনি যদি আমি ভালদৰে কাৰ্যকৰী নকৰোঁ, পৰৱৰ্তী পৰ্যায়ত হয়তো আমাৰ ওপৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব পাৰে। গতিকে শ্ৰদ্ধা ছাৰবিদসকল, আজি আমি স্কুল ৰুল বুকৰ প্ৰথম যিটো পইণ্ট কেটেগৰী অফ স্কুল সেই বিষয়ে আলোচনা কৰিম। অৰ্থাৎ বিদ্যালয়ৰ কেটেগৰীৰ বিষয়ে স্কুল ৰুল বুকত উল্লেখ কৰা হৈছে আৰু সেই কথাটো আজি আমি বহলভাৱে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। শ্ৰদ্ধা ছাৰবিদসকল, ইতিমধ্যে আমি জানো স্কুল ৰুল বুকৰ ক্ষেত্ৰত 26টা পইণ্ট ধৰি দিয়া হৈছে আৰু এখন ড্ৰাফ্ট হয়। ইয়াৰ পৰা সামান্য দুই এটা কথা সলনি হ'ব বা নতুনকৈ দুই এটা কথা সংযোজন হ'ব। আজি আমি এই স্কুল ৰুল বুকৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক স্কুল ৰুল বুক কি হয় সেই কথাখিনি জনাইছো। গতিকে যদি আপুনি সেই ভিডিঅ'টো চোৱা নাই, ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাব। স্কুল ৰুল বুকৰ ক্ষেত্ৰত আপোনালোকে চাওক 26টা পইণ্ট ধৰি দিয়া হৈছে। অৰ্থাৎ সৰ্বমুঠ 26টা পইণ্ট স্কুল ৰুল বুকত থাকিব। যেনেকুৱা ধৰণে আমাৰ এখন এই কিতাপৰ বিভিন্ন ধৰণৰ চেপ্টাৰ থাকে, স্কুল ৰুল বুকতো 26টা চেপ্টাৰ বুলি আমি ধৰি ল'ব পাৰোঁ আৰু প্ৰত্যেকটো চেপ্টাৰে আমি বিদ্যালয়ৰ ক্ষেত্ৰত প্ৰযোজ্য কৰিব লাগিব। আৰু এই স্কুল ৰুল বুকৰ প্ৰথম যিটো পইণ্ট, প্ৰথম পইণ্টটোৰ নাম হৈছে স্কুল কেটেগৰী। আমি এই ভিডিঅ'টোত স্কুল কেটেগৰীৰ কথা আলোচনা কৰিম, লগতে আমাৰ একাডেমিক কেলেণ্ডাৰৰ কথা আলোচনা কৰিম। আমাৰ এইটো স্কুল ৰুল বুকৰ ক্ষেত্ৰত পাৰ্ট 1 হ'ব, পাৰ্ট 1 ভিডিঅ' হ'ব। আমি এনেকুৱা ধৰণে পৰ্যায়ক্ৰমে আটাইকেইটা পাৰ্ট কৰি যাবৰ কাৰণে আপোনালোকক চেষ্টা কৰিম। গতিকে শ্ৰদ্ধা ছাৰবিদসকল, ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত এই ভিডিঅ'টো ফৰৱাৰ্ড কৰিব, কাৰণ স্কুল ৰুল বুকখনত কি আছে সেই কথাটো আমি প্ৰত্যেকজন শিক্ষাগুৰুৱে জনাটো অত্যন্ত দৰকাৰ। কাৰণ পৰৱৰ্তী পৰ্যায়ত ইয়াত থকা নীতি নিয়মখিনি যদি আমি নাজানো, হয়তো আমাৰ কিবা কাৰণত অসুবিধাৰ সৃষ্টি হ'ব পাৰে। গতিকে আজি আমি আলোচনা কৰিম স্কুল কেটেগৰী আৰু একাডেমিক কেলেণ্ডাৰ। আহকচোন প্ৰথমতে স্কুল কেটেগৰীটোৰ বিষয়ে বিতংকৈ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰোঁ। এয়া হৈছে স্কুল কেটেগৰী। এতিয়া চাওক, আগতে আমাৰ কি আছিল, আমাৰ এই 2020 চনৰ আগলৈকে 2020 চনত আমাৰ এখন কি কৰা হৈছে, নতুনকৈ শিক্ষা নীতি প্ৰযোজ্য কৰা হৈছে আৰু সেই শিক্ষা নীতিখনৰ নাম হৈছে NEP 2020, অৰ্থাৎ এই নেশ্যনেল এডুকেশ্যন পলিচি 2020 চনত অনা কাৰণে এই পলিচিখনক নেশ্যনেল এডুকেশ্যন পলিচি বুলি কোৱা হয়। আৰু নেশ্যনেল এডুকেশ্যন পলিচি কি হয় তাক লৈ মই এটি এক্সট্ৰা ভিডিঅ' ইতিমধ্যে প্ৰস্তুত কৰি থৈছো। এইটো হৈছে সেইটো ভিডিঅ', আপোনালোকে সেই ভিডিঅ'টোত চাব। ইয়াৰ আগলৈকে আমাৰ শিক্ষা ব্যৱস্থাটো কেনেকুৱা ধৰণৰ আছিল? ইয়াৰ আগলৈকে আমাৰ শিক্ষা ব্যৱস্থাটো আছিল 10+2, অৰ্থাৎ আমাৰ শিক্ষা ব্যৱস্থাটোত সৰ্বমুঠ
এই 12 বছৰ সামৰি লোৱা হৈছিল আগৰ শিক্ষা ব্যৱস্থাটো আছিল কেনেকুৱা ধৰণৰ 10 plus 2 is equal to 12 অৰ্থাৎ ক্লাস 6 এই 6 বছৰ বয়সত এজন ছাত্ৰ বা ছাত্ৰী এডমিশন হয় তাৰ পৰা 16 বছৰত মেট্ৰিক দিয়ে আকৌ 18 বছৰত হায়াৰ সেকেন্ডাৰী ফাইনেল দিয়ে ঠিক তেনেকুৱা ধৰণে 6 বছৰৰ পৰা 18 বছৰলৈকে কিমান বছৰ আছিল 12 বছৰ আছিল কিন্তু এই শিক্ষা ব্যৱস্থাটো সলনি কৰা হৈছে আৰু 2020 চনত ইয়াৰ সলনি কৰি কিমান বছৰ কৰা হৈছে 15 বছৰ কৰা হৈছে আৰু এই যেটো 15 বছৰ কৰা হৈছে 15 বছৰ ষ্ট্ৰাকচাৰটোৱে হৈছে 5 plus 3 plus 3 plus 4 আৰু আমাৰ স্কুল ৰুল বুকৰ এই কথাটো উল্লেখ আছে অৰ্থাৎ আগৰ যি 12 বছৰ আছিল 12 বছৰৰ পৰিৱৰ্তে এতিয়া আমাৰ শিক্ষা ব্যৱস্থাটো 15 বছৰ কৰা হৈছে 15 বছৰ কি কৰা হৈছে যি আমাৰ 6 বছৰ বয়সত ছাত্ৰ বা ছাত্ৰী এজন এডমিশন হয় তাৰ পৰিৱৰ্তে আৰু তিনিটা ক্লাস বঢ়াই দিয়া হৈছে অৰ্থাৎ 3 বছৰ বয়সতে ছাত্ৰ বা ছাত্ৰী এজনিক এডমিশন লোৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে এইটোৱে হৈছে স্কুল কেটেগৰী সদা সাবিত সকল স্কুল কেটেগৰীৰ ক্ষেত্ৰত ইয়াতে যি পাঁচটা পইণ্ট আমাৰ সংযোগ কৰা হৈছে চাৰিটা ভাগত ভাগ কৰা হৈছে সেই আটাইকেইটা কথা ইয়াতে সুন্দৰকৈ দিবৰ কাৰণে চেষ্টা কৰা হৈছে প্ৰথম যিটো পইণ্ট প্ৰথম পইণ্টটোত এইটো হৈছে আমাৰ 5 বছৰ ধৰি লোৱা হৈছে আৰু এই যেটো প্ৰথম স্টেজটো গুলা হ'ব ফাউন্ডেশনাল স্টেজ বুলি কোৱা হ'ব যাক নেকি আমি বুনিয়াদী বুলি কওঁ অৰ্থাৎ একেবাৰে তলৰ ফাউন্ডেশন যেনেকৈ ঘৰ এটা বনালে আমাৰ ফাউন্ডেশনৰ প্ৰয়োজন এই স্টেজটোৱে হৈছে ফাউন্ডেশন আৰু এই স্টেজটোত ছাত্ৰ বা ছাত্ৰীজনে যেনেকুৱা ধৰণে গ্ৰো কৰিব পৰৱৰ্তী পৰ্যায়ত এই তাৰ ওপৰত ভিত্তি কৰি আগবাঢ়ি যাব সেই কথাখিনি কোৱা হৈছে আৰু ফাউন্ডেশনাল স্টেজত কি কৰা হৈছে 5 বছৰ এই 5 বছৰটো আকৌ দুটা ভাগত ভাগ কৰা হৈছে কেনেকুৱা ধৰণে 3 plus 2 অৰ্থাৎ 3 বছৰ হৈছে আমাৰ তাতে কি থাকিব এই PP1 ইয়াতে ঠিক ভাল কৰি দিয়া হোৱা নাই কিন্তু হেতু হ'ব PP1 PP2 PP3 তাৰ পিছত আহিব ক্লাস 1 তাৰ পিছত আহিব ক্লাস 2 সৰা সাবিত সকল এই স্কুল কেটেগৰীটো লৈ ইতিমধ্যে মই আন এটি ভিডিও প্ৰস্তুত কৰিছো হেতু নেকি অকল স্কুল কেটেগৰীৰ ওপৰতে ক'ব কাৰণে চেষ্টা কৰিছো এটো হৈছে হেতু ভিডিও আপোনালোকে ভিডিওটো চাব উপৰ আই বটমতো লিংক থাকিব ভিডিও ডেসক্ৰিপচনতো লিংক থাকিব এতিয়া প্ৰি প্ৰাইমাৰী 1 প্ৰি প্ৰাইমাৰী 2 প্ৰি প্ৰাইমাৰী 3 আৰু প্ৰি প্ৰাইমাৰী 3 টো গুলা হ'ব ক শ্ৰেণী বা বাল হতিকা বুলি কোৱা হ'ব তাৰ পিছত আহিব ক্লাস 1 আৰু ক্লাস 2 অৰ্থাৎ এই স্টেজটোত ফাউন্ডেশনাল স্টেজটোত ছাত্ৰ বা ছাত্ৰী এজনৰ কিমান বছৰ বয়সলৈকে থাকিব 3 বছৰ বয়সৰ পৰা 8 বছৰ বয়সলৈকে ছাত্ৰ বা ছাত্ৰীসকলক এই স্টেজত ধৰা হ'ব অৰ্থাৎ এই আমাৰ যেটো প্ৰথম 5 বছৰ থাকিব 3 বছৰ বয়সৰ পৰা 8 বছৰ বয়সলৈকে ছাত্ৰ ছাত্ৰীসকল এতিয়া তাৰ পিছত আহিল দ্বিতীয় স্টেজটো হৈছে 3 বছৰ এই 3 বছৰৰ যেটো স্টেজ এই স্টেজটোত কি থাকিব এতিয়া আমি সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম প্ৰথম স্টেজটো ইতিমধ্যে আমি পালো ফাউন্ডেশনাল স্টেজ দ্বিতীয় স্টেজটোৰ নাম হৈছে প্ৰিপাৰেটৰি স্টেজ দ্বিতীয় স্টেজটোৰ নাম হৈছে প্ৰিপাৰেটৰি স্টেজ আৰু এই স্টেজটোত কিমান বছৰৰ পৰা কিমান বছৰলৈকে থাকিব এই স্টেজটোত থাকিব 8 বছৰৰ পৰা আমাৰ 11 বছৰৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলক সামৰি লোৱা হ'ব আৰু ইয়াত এই 5ৰ পিছৰ যে 3 এই 3টো সামৰি লোৱা হ'ব অৰ্থাৎ 3টা ক্লাস থাকিব ইয়াৰ আগৰটোত আছিল কেইটা ক্লাস 5টা ক্লাস আছিল এইটোত কেইটা ক্লাস থাকিব 3টা ক্লাস থাকিব কি ক্লাস থাকিব ইয়াত থাকিব ক্লাস 2 3 CL class 3 class 4 class 5 এই তিনিটা কোড থাকিব ইয়াতে থাকিব অৰ্থাৎ যেটো আমাৰ প্ৰিপাৰেটৰি স্টেজ থাকিব স্টেজত থাকিব ক্লাস 3 ক্লাস 4 আৰু ক্লাস 5 আৰু যদি ইয়াতকৈ ডিটেইলছ বুজিব বিচাৰে আপোনালোকে অলপ আগতে দেখুৱা ভিডিওটো চাব তাৰ আপোনালোকে বুজি পাব তাৰ পিছত প্ৰিপাৰেটৰি স্টেজৰ পিছত আমাৰ আহিল আমাৰ মিডল স্টেজ বুলি কোৱাৰ লগে লগে সচৰাচৰ আমি বুজিব লাগিব যে আমাৰ এমি স্কুলৰ কথাটো ইয়াত কোৱা হৈছে অৰ্থাৎ প্ৰথমতে 5 বছৰ পালো তাৰ পিছত 3 বছৰ পালো তাৰ পিছত যি তিনিটা ক্লাস এই তিনিটা ক্লাসটো কোৱা হৈছে মিডল বা মাধ্যমিক বুলি কোৱা হৈছে ইয়াত কি ক্লাস থাকিব ইয়াত থাকিব ক্লাস 6 ৰ পৰা ক্লাস 8 লৈকে থাকিব আৰু
3 বছৰ হ'ব আৰু 11 বছৰৰ পৰা 14 বছৰৰ ভিতৰৰ ছাত্ৰ ছাত্ৰীসকলক ইয়াক সামৰি লোৱা হ'ব তাৰ পিছৰ যে যেটো 4 বছৰ এই 4 বছৰটো হৈছে 9 10 11 12 এটো হৈছে 9 10 11 12 এই 4টা বছৰ সামৰি লোৱা হ'ব কেই বছৰ 4 বছৰ থাকিব আৰু কিমান বছৰৰ পৰা 14 বছৰৰ পৰা 18 বছৰ থাকিব এতিয়া চাওক যেতিয়া আমাৰ এইচএস ফাইনাল দিয়ে ইয়াৰ আগতো কি আছিল 18 বছৰতে এইচএস ফাইনাল দিয়ে নতুন পলিসি মতেও কি কৰিব 18 বছৰতে এইচএস ফাইনালৰ পৰীক্ষা দিব আৰু এটো বলা হ'ব সেকেন্ডাৰী বা উচ্চ মাধ্যমিক বুলি কোৱা হ'ব গতিকে সৰা সাৰ্ভেটো সকল এনেকুৱা ধৰণে স্কুল ক্যাটেগৰীটো কথা কোৱা হৈছে আৰু স্কুল ৰুল বুকত এই ক্যাটেগৰীটো কথা আছে অৰ্থাৎ আমি যাতে কথাখিনি বুজি পাও অৰ্থাৎ আমি যদি প্ৰাথমিক বিদ্যালয়ৰ এজন শিক্ষক আমাৰ ষ্টেজটো কি হ'ব আমাৰ ষ্টেজটো হ'ব ফাউন্ডেশনাল আৰু প্ৰিপাৰেটৰি দুটা ষ্টেজে আমাক সামৰি লোৱা হ'ব মই যদি এজন এমই স্কুলৰ শিক্ষক তেতিয়া হলে হ'ব আমাৰ মাধ্যমিক বা মিডল আৰু যদি মই এখন হাই স্কুল বা হাই সেকেন্ডাৰী শিক্ষক হয় তেতিয়া হলে এটো হ'ব সেকেন্ডাৰী বা উচ্চ মাধ্যমিক এনেকুৱা ধৰণে এই কথাখিনি কৰা হৈছে এতিয়া স্কুল ক্যাটেগৰীটো এনেকুৱাই এখিনি বিষয়ে কোৱা হৈছে ইয়াতকৈ যদি আপুনি ডিটেইল জানিব বিচাৰে ইতিমধ্যে মই এনইপি সংক্ৰান্তীয় এনইপি 2020 সংক্ৰান্তীয় এটি ভিডিও বনাইছো তাত আপুনি চাব কাৰণ এনইপিৰ মূল বিষয়টোৱে হৈছে স্কুল ক্যাটেগৰী এটা অন্যতম মূল বিষয় হৈছে এনইপি গতিকে এটো হল স্কুল ক্যাটেগৰী তাৰ পিছত আমি আলোচনা কৰিম একাডেমিক ক্যালেন্ডাৰ চাওক আমাৰ বিদ্যালয় বিলাকত তিনিখন একাডেমিক ক্যালেন্ডাৰ প্ৰযোজ্য হৈ আছে এখন দুখন তিনিখন প্ৰথম একাডেমিক ক্যালেন্ডাৰখন প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে থকা বিদ্যালয় বিলাকত প্ৰযোজ্য হয় দ্বিতীয় একাডেমিক ক্যালেন্ডাৰখন নৱম আৰু দশম শ্ৰেণীৰ কাৰণে প্ৰযোজ্য তৃতীয় একাডেমিক ক্যালেন্ডাৰখন হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰ কাৰণে প্ৰযোজ্য অৰ্থাৎ আমাৰ অসমৰ শিক্ষা ব্যৱস্থাত এই আমাৰ প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ক্লাছ 1 ৰ পৰা এই দ্বাদশ শ্ৰেণীলৈকে আমাৰ কি আছে তিনিখন একাডেমিক ক্যালেন্ডাৰ আছে আৰু এই একাডেমিক ক্যালেন্ডাৰ কিখনৰ যিখন ক্লাছ 1 ৰ পৰা 8 লৈকে যিখন একাডেমিক ক্যালেন্ডাৰ সেইখন প্ৰস্তুত কৰে এসসিআৰটি যিখন 9 10 ৰ একাডেমিক ক্যালেন্ডাৰ সেইখন প্ৰস্তুত কৰে সেবাই আৰু যিখন 11 12 ৰ একাডেমিক ক্যালেন্ডাৰ সেইখন প্ৰস্তুত কৰে অসম হাই সেকেন্ডাৰী এডুকেশন কাউন্সিলে অৰ্থাৎ আমি গম পাব লাগিব বা আমি জানিব লাগিব আমাৰ বিদ্যালয় বিলাকত কোনখন একাডেমিক ক্যালেন্ডাৰ চলি আছে যদি আমি এখন এলপি স্কুলৰ শিক্ষক তেতিয়া হলে এসসিআৰটি দ্বাৰা প্ৰস্তুত কৰা একাডেমিক ক্যালেন্ডাৰখন আমাৰ চলি আছে যদি আমি এজন সেবাৰ অৰ্থাৎ 9 10 ৰ এই শিক্ষক বা 9 10 ৰ মানে বিদ্যালয়ৰ পাঠদান কৰিলে গম পাব লাগিব আমাৰ সেবাৰ একাডেমিক ক্যালেন্ডাৰখন চলি আছে আৰু যদি আমি ফাৰ্ষ্ট ইয়াৰ সেকেন্ড ইয়াৰৰ এখন এই মানে শিক্ষক পঢ়ুৱা শিক্ষক তেলে গম পাব লাগিব আমাৰ আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিলৰ একাডেমিক ক্যালেন্ডাৰখন চলি আছে তিনিখন একাডেমিক ক্যালেন্ডাৰ এবাৰ মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম এয়া চাওক এইখন হৈছে প্ৰথম যিখন হৈছে এইখন হৈছে আপোনালোকৰ তলত চাওক ৰাজ্যিক শিক্ষা গৱেষণা প্ৰশিক্ষণ অসম অৰ্থাৎ এসসিআৰটিৰ তৰফৰ পৰা প্ৰস্তুত কৰা একাডেমিক ক্যালেন্ডাৰ এখন কোন শ্ৰেণীৰ পৰা কোন শ্ৰেণীলৈকে ক শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে আৰু শিক্ষাবৰ্ষ 2023 2024 ওপৰত লিখা আছে শৈক্ষিক দিনপঞ্জী অসমীয়াত ইংৰাজীত একাডেমিক ক্যালেন্ডাৰ এখন হল ক্লাছ 8 ৰ পৰা ক্লাছ ক শ্ৰেণীৰ পৰা 8 লৈকে অৰ্থাৎ এই 2023 24 বৰ্ষৰ একাডেমিক ক্যালেন্ডাৰখনৰ ফ্ৰন্ট পেজটো এনেকুৱা এইখন কোনে প্ৰস্তুত কৰিছে চাওক আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিল চমুকৈ AHSEC অৰ্থাৎ এইখন ফাৰ্ষ্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰৰ কাৰণে প্ৰস্তুত কৰা এখন একাডেমিক ক্যালেন্ডাৰ আৰু 2023 24 বৰ্ষৰ কাৰণে একাডেমিক ক্যালেন্ডাৰখন দেখিবৰ কাৰণে এনেকুৱা হ'ব এইটো চাওক এৰ ওপৰত লিখি দিয়া আছে 2023 24 বৰ্ষৰ বাবে তাৰ পিছত চাওক আপোনালোকে এইখন হৈছে সেবা তৰফৰ পৰা প্ৰস্তুত কৰা এখন একাডেমিক ক্যালেন্ডাৰ ওপৰত লিখা আছে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশন সেবা তৰফৰ পৰা প্ৰস্তুত কৰা এখন একাডেমিক ক্যালেন্ডাৰ আৰু এখন কিমান চনত 2023 24 বৰ্ষৰ অৰ্থাৎ আমি গম পালো আমাৰ শিক্ষা ব্যৱস্থাটোত বা আমাৰ বিদ্যালয় বিলাকত তিনিখন একাডেমিক ক্যালেন্ডাৰ প্ৰযোজ্য হৈ আছে যদি আমাৰ বিদ্যালয়খন প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে থকা এখন বিদ্যালয় তেতিয়া হলে গম পাব লাগিব আমাৰ বিদ্যালয়খনতে তিনিখন একাডেমিক ক্যালেন্ডাৰ প্ৰযোজ্য অৰ্থাৎ 1 ৰ পৰা 8 লৈকে এখন 9 10 ৰ এখন ফাৰ্ষ্ট ইয়াৰ সেকেন্ড ইয়াৰ এখন গতিকে সদা সাৰ্ভেৰ সকল আজি এই ভিডিওটোৰ জৰিয়তে দুটা পইণ্ট আলোচনা কৰিলো সেই পইণ্ট দুটা হৈছে স্কুল ক্যাটেগৰী আৰু একাডেমিক ক্যালেন্ডাৰ আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিওত আন পইণ্ট বিলাক আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম অনুগ্ৰহ কৰি আপোনালোকে ভিডিওটো শেষলৈকে চোৱাৰ লগতে আন শিক্ষক বন্ধু বান্ধৱী সকলৰ লগতো ভিডিওটো শেয়াৰ কৰিব সদা সাৰ্ভেৰ সকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল
এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব